ভক্তিসকল, আমি ত্ৰিকোণমিতিক অভেদাৱলী আলোচনা কৰি আছোঁ এতিয়া। আজি ত্ৰিকোণমিতিক অভেদাৱলী এটা বৰ গেম নিচিনা, এটা খেল নিচিনা মই তোমালোকক দেখুৱাম। আৰু যেতিয়া ত্ৰিকোণমিতিক অনুপাতবিলাকৰ প্ৰতিটোৰে যিখিনি তোমালোকৰ অভেদখিনি শিকিছা, অভেদখিনি তোমালোকে সম্পূৰ্ণকৈ নিজে জানানে নাজানা, নিজকে নিজে যদি তোমালোকে ভাবা যে মই নিজকে আজি পৰীক্ষা কৰি চাওঁ যে মই গোটেইকেইটা অভেদ মোৰ মুখস্থ হৈছে নে নাই। কাৰণ অভেদকেইটা যদি মুখস্থ নহয়, আমি অভেদৰ প্ৰয়োগখিনি, যিখিনি ত্ৰিকোণমিতিক অনুপাতৰ প্ৰয়োগৰ যথেষ্ট অংক আছে, বহুতখিনি গণিত আছে, গতিকে সেই গণিতবিলাক আমি সমাধান কৰিবলৈ হ'লে আমি আগতে অভেদখিনি সম্পূৰ্ণৰূপে জানিব লাগিব। গতিকে এই অভেদখিনি যদি মই নিজকে নিজে যদি সোধোঁ যে মই জানোনে নাজানো, গতিকে সেইটো মই নিজকে নিজৰ লগত নিজে পৰীক্ষা এটা কৰি চাব লাগিব, মই পাৰিম নে নোৱাৰিম। গতিকে সেই পৰীক্ষাটো কৰিব কেনেকৈ লাগে মই তোমাৰ এটা খুব সহজ উপায় এটা দেখুৱাইছোঁ। কিন্তু তাৰ আগতে তোমালোকে গোটেই অভেদখিনি মুখস্থ কৰি ল'বা, মই টেকনিকটো দেখুৱাইছোঁ, চাই লোৱা নিজকে নিজে কেনেকৈ তোমালোকে চাবা। চোৱা, মই ধৰি ল'লোঁ প্ৰথম প্ৰথমে চাইন থিতা লৈছোঁ, থিতাটো ইয়াত সূক্ষ্ম কোণটো মই থিতা বুলি ল'লোঁ যেনিবা। এতিয়া চাইনক তোমালোকে মনত পেলোৱা যে চাইন থিতাটোক আমি অন্য কোন ত্ৰিকোণমিতিক অনুপাতলৈ আমি প্ৰমাণ কৰিব পাৰিম, মানে কোনটো অভেদলৈ নিব পাৰিম, কোনটো অভেদলৈ আমাৰ নিবলৈ চাইন থিতাৰ পৰা আমাৰ ডাইৰেক্ট সূত্ৰ আকাৰে কোনটো অভেদ আছে। গতিকে চাইনক আমি কচেকলৈ নিব পাৰোঁ, কচেকলৈ নিব নোৱাৰো, চাইনক আমি কচেকলৈ নিব পাৰোঁ, কেনেকৈ নিব পাৰিম, ওৱান বাই কচেক থিতা লিখিলে হ'ল। গতিকে চাইন থিতাই হ'লো ওৱান বাই কচেক থিতা, গতিকে চাইনক আমি কচেকলৈ নিলোঁ। চাইনক আৰু এটা আমি নিব পাৰোঁ, কোনটো নিব পাৰোঁ মনত লোৱাচোন, চাইনক আমি আৰু এটা নিব পাৰোঁ, চাইনক আমি কচলৈ নিব পাৰোঁ। চাইনক আমি কচলৈ কেনেকৈ নিব পাৰোঁ, চাইনক আমি কচলৈ নিবলৈ হ'লে আমি বৰ্গমূল ওৱান মাইনাছ কচ স্কোৱাৰ থিতা। গতিকে চাইনক আমাৰ, চাইনৰ আমাৰ দুটা ত্ৰিকোণমিতিক অনুপাতৰ লগত আমাৰ ডাইৰেক্ট সম্পৰ্ক আছে, চাইনৰ লগত কচেক আছে ওৱান বাই কচেক থিতা, আৰু চাইনৰ লগত কচ আছে বৰ্গমূল ওৱান মাইনাছ কচ স্কোৱাৰ থিতা। ঠিক তেনেদৰে কচেকৰ লগত কাৰ কাৰ সম্পৰ্ক আছে, কচেকৰ লগত চাইন নিশ্চয় আছে, যিহেতু চাইনৰ লগত কচেক আছে, কচেকৰ লগত চাইন থাকিবই, গতিকে কচেকৰ লগত চাইনৰ সম্পৰ্ক কেনেকৈ হ'ব, ওৱান বাই চাইন থিতা। আৰু কচেকৰ লগত নিশ্চয় আৰু এটা সম্পৰ্ক আছে, সেইটো হ'ল আমাৰ ত্ৰিকোণমিতিক অনুপাত কি হ'ব, কট থিতা, সেইটো হ'ব বৰ্গমূল ওৱান প্লাছ কট স্কোৱাৰ থিতা। গতিকে কচেকৰ পৰা আমি কটৰ সূত্ৰটো জানোনে নাজানো পৰীক্ষা কৰিবলৈ হ'লে তোমালোকে মনত পেলাব লাগিব যে কচেকক কটক প্ৰকাশ কৰিবলৈ হ'লে আমি এইটো সূত্ৰ প্ৰয়োগ কৰিবই লাগিব, কাৰণ কচেক থিতা ইকুৱেলটো বৰ্গমূল ওৱান প্লাছ কট স্কোৱাৰ থিতা। ঠিক তেনেদৰে এতিয়া কটক আমি ক'লৈ নিব পাৰিম, কটক কচেকক যদি কটক নিব পাৰিছোঁ, কটকো নিশ্চয় কচেকক নিব পাৰিবই লাগিব, গতিকে কটকৰ পৰা কচেকলৈ নিবলৈ হ'লে আমাৰ সূত্ৰটো কি হ'ব, বৰ্গমূল কচেক স্কোৱাৰ থিতা মাইনাছ ওৱান। এতিয়া এই অভেদকেইটা মোৰ মনত আছে কাৰণে মই লিখিব পাৰিছোঁ, কটক কচেকলৈ নিব পাৰিছোঁ, তোমালোকে যেতিয়া অভেদখিনি সম্পূৰ্ণ মনত ৰাখিব পাৰিবা, তোমালোকেও তেনেকৈ কটক কচেকলৈ নিব পাৰিবা, এইটো যিটো আমাৰ অভেদ আছে সেইটো অভেদৰ সহায়ত। ঠিক তেনেদৰে কটক কচেকলৈ নিলোঁ, কটক তেনেকৈ আৰু কিহলৈ নিব পাৰিম, কটক আমি টেনলৈ নিব পাৰিম, নহয় জানো, গতিকে কটক টেনলৈ নিলে কি হয়, ওৱান বাই টেন থিতা হয়। আৰু কটক যদি টেনলৈ নিলোঁ তেতিয়া টেনক, এতিয়া টেনক কটক আমি দুটা ধৰণে নিব পাৰিম, কটক আমি কচেকলৈ নিলোঁ, কটক টেনলৈ নিলোঁ, ঠিক তেনেকৈ টেনকো আমি দুটা ত্ৰিকোণমিতিক অনুপাতলৈ নিব পাৰিম, টেনক আমি কটলৈ নিব পাৰিম, প্ৰথমে ওৱান বাই কট থিতা নিব পাৰিম, আৰু টেনক আমি আৰু এটালৈ নিব পাৰিম, কালৈ নিব পাৰিম, টেনক আমি চেকলৈ নিব পাৰিম, চেকলৈ নিব পাৰিম, চেকলৈ কেনেকৈ নিব পাৰিছ, টেন থিতা ইকুৱেলটো বৰ্গমূল চেক স্কোৱাৰ থিতা মাইনাছ ওৱান। গতিকে টেনক যদি মোক চেকত প্ৰকাশ কৰিবলৈ কয়, চেক থিতা প্ৰকাশ কৰিবলৈ কয়, মই কি কৰিম, বৰ্গমূল চেক স্কোৱাৰ থিতা মাইনাছ ওৱান লিখিলে টেনক চেকত প্ৰকাশ কৰা হৈ যাব। গতিকে টেনক আমি কটলৈ নিলোঁ, ওৱান বাই কট থিতা, টেনক আমি চেকলৈ নিব পাৰিলোঁ, বৰ্গমূল চেক স্কোৱাৰ থিতা মাইনাছ ওৱান। গতিকে এই টেনৰ সূত্ৰ এই দুটা মনত থাকিলেহে তোমালোকে এইখিনি লিখিব পাৰিবা, গতিকে এইটো নিজৰে নিজৰ পৰীক্ষাৰ পৰা দৰে হৈছে তোমাৰ। গতিকে ঠিক তেনেদৰে চেককো আমি দুটালৈ নিব পাৰিম, চেকক টেনক যেতিয়া চেকলৈ নিলোঁ, চেকক প্ৰকাশ কেনেকৈ কৰিলোঁ, বৰ্গমূল চেক স্কোৱাৰ থিতা মাইনাছ ওৱান। ঠিক তেনেকৈ চেকক যদি মই টেনক প্ৰকাশ কৰিবলৈ গৈ কি কৰিম, বৰ্গমূল ওৱান প্লাছ টেন স্কোৱাৰ থিতা, গতিকে চেকক টেনক নিলোঁ, ঠিক আছে। ঠিক তেনেদৰে চেকক যদি টেনক নিছোঁ, চেকক তেতিয়াহ'লে আৰু কাৰোবাৰ এটা নিব পাৰিম, চেকক আমি কালৈ নিব পাৰিম, কচলৈ নিব পাৰিম, চেকক কচলৈ কেনেকৈ নিব পাৰি, ওৱান বাই কচ থিতা লিখিলা, আৰু চেকক যদি কচলৈ নিলোঁ তেতিয়া কচকো আমি চেকলৈ নিব পাৰিম, কচক চেকলৈ নিলে ওৱান বাই চেক থিতা।
গতিকে তোমালোকে কচক যেতিয়া চেকন নিলে চেক ওৱান বাই চেক কেইটা হ'ব, চেকক কচন নিলে ওৱান বাই কচেক। গতিকে আমি প্ৰতিটো ত্ৰিকোণমিতিক অনুপাত এটাৰ লগত এটা সম্পৰ্ক আছে, ভালকৈ গোটেইটো চাই এটা চাইকেল নিচিনা হৈছে। চাইন আৰু কচেক ইটো সিটো ওলোটা হয়, ওৱান বাই কচেক, কচেকটো তেনেকৈ ওৱান বাই চাইন হয়। কট আৰু টেন চাওঁ, ইটো সিটো ওলোটা হয়, কটটো ওৱান বাই টেন আৰু টেনটো ওৱান বাই কচ। আৰু কচ আৰু চেকটো ইটো সিটো ওলোটা হয় চাওঁ, চেকটো হ'ল ওৱান বাই কচ থিটা আৰু কচক চেকলৈ যদি নিওঁ ওৱান বাই চেক থিটা। গতিকে মই ষ্টাৰ্ট কৰিছোঁ চাইনৰ পৰা, তোমালোকে এইটো মনত ৰাখিবলৈ কাৰণে তোমালোকে কেতিয়াবা কচেকটোৱে প্ৰথমে লৈ ল'বা, কচেক কিতাপ প্ৰথমে কচেক কিতাপ ষ্টাৰ্ট কৰিবা, আকৌ ঘূৰি ঘূৰি গৈ কচেকলৈ পায়নে নাপায় সেইটো চাবা। ইয়াত আৰু এটা তোমালোকক মই লিখিবলৈ আছে থাকি গৈছে, কচ থিটা, কচক চাইনত যেনেকৈ কচক নিলোঁ ধৰণ ওৱান মাইনাছ কচ স্কোৱাৰ থিটা হ'ল, কচক তেনেকৈ চাইনত নিলে কি হ'ব ঘৰ মোৰ ওৱান মাইনাছ চাইন স্কোৱাৰ থিটা হ'ল। গতিকে কিবা থাকি গৈছে নেকি তোমালোকে চাবলৈ হ'লে এটা উপায় আছে কি, এই কাৰ্চিনকেইটা দুয়োফালে দিবা, সোমফালে এটা থাকিব, বাওঁফালে এটা থাকিব, এইফালে এটা থাকিব, এইফালে এটা থাকিব, এইফালে এটা থাকিব, এইফালে এটা থাকিব। গতিকে এই চাইক্লিক যিটো আছে দেখিছে, এইফালেও তুমি এটা ঘড়ী কাটাৰ দিশত ঘূৰিলে আমি এইকেইটা সূত্ৰ পাওঁ, বিপৰীত দিশত ঘূৰিলে এইকেইটা সূত্ৰ পাওঁ। গতিকে তোমালোকে এনেকৈ নিজে নিজে সুধিবলৈ কাৰণে মই যে মই সূত্ৰকেইটা মই জানো নে নাজানো, গতিকে পৰীক্ষা কৰিবলৈ হ'লে মই চাইনকেইটাৰ পৰা আৰম্ভ কৰিছোঁ, তোমালোকে টেনকেইটাটো প্ৰথমে লিখি ল'বা। আৰু টেনক কালৈ নিব পাৰিবা, টেনক চোৱা, টেনক আমি প্ৰথমে কটলৈ নিব পাৰিম, টেনক চেকলৈ নিব পাৰিম। কটলৈ নিলে ওৱান বাই কট লিখিবা, টেন ওৱান বাই কট লিখিলা, চেক যদি ইয়াত লিখা চেকত লিখিলে টেনক বৰগুমল চেক স্কোৱাৰ মাইনাছ ওৱান হৈ লিখিবা। গতিকে ইফালে বা ইফালে কোনোবা এটা লিখিলে হ'ল। গতিকে তোমালোকে এই বস্তুটো এনেকৈ ধৰণে কৰিবলৈ চেষ্টা কৰিবাচোন, তেতিয়া তোমালোকে কি শিকিবা, গোটেই অভেদখিনি একেবাৰে তোমালোকৰ ইমানেই উজু হৈ যাব, মুখস্থ হৈ যাব। মুখস্থ হোৱাৰ পিছত যেতিয়া অভেদখিনি সম্পূৰ্ণৰূপে মনত ৰাখিব পাৰিবা, তেতিয়া ত্ৰিকোণমিতিক অনুপাতৰ লগত ৰিলেটেড যিমান তোমালোকৰ অংশবোৰ আছে, অংশখিনি কৰিবলৈ কাৰণে একেবাৰে উজু হৈ যাব। গতিকে আশা কৰিছোঁ তোমালোকে বুজি পাইছা। আৰু এনেদৰে তোমালোকে বাকী ছটা ত্ৰিকোণ মই চাইনৰ পৰা আৰম্ভ কৰিছোঁ, তোমালোকে বাকী পাঁচটা তেনেকৈ এটা কাণ্ডলৈ এনেকৈ নিবলৈ চেষ্টা কৰিবা। আৰু প্ৰতিটোৱে চোৱা, আমাৰ আৰু এটা কথা মই ইণ্টাৰেষ্টিং জানানে অংশখিনি, গোটেইটোৰে ইটোৰ লগত সেইটো সম্পৰ্ক আছে। মোক যদি কয় চাইনৰ পৰা কচেকলৈ যাব লাগে, চাইনৰ পৰা কচেকলৈ যাবলৈ হ'লে মোৰ দুটা ৰাস্তা, এটা ৰাস্তা এইটো আৰু এটা ৰাস্তা ইমান দূৰ। গতিকে সূত্ৰটো মই কিয় জানিব লাগে, তোমালোকে গুৰুত্বটো বুজি পাইছানে? কেতিয়াবা কোনোবা এটা অংক কৰোঁতে কৰোঁতে তুমি চাইন পালা আৰু এনচাৰটো আমি কিন্তু কচেকত লাগে, তুমি যদি ওৱান বাই কচেক থিটা লিখি যদি কচেকত প্ৰকাশ কৰিব নোৱাৰা, ফটকে তুমি যদি কেনেবাকৈ কচ লিখি দিলা, তেতিয়া কচক তুমি চেকত নিব লাগিব, চেকক টেনত নিব লাগিব, টেনক কটত নিব লাগিব, তাৰপিছতহে কচেক পাবাগৈ। কিন্তু আমি বৰঞ্চ আমি কচেকলৈ নিয়াৰ ডাইৰেক্ট সূত্ৰ এটা আছিলেই দেখোন, বুজি পাইছানে কথাটো? ধৰি ল'লো তুমি কোনোবা এটা অংক তুমি ইয়াত পাই গ'লা, চেক পালা, আমি আমি অংকটো কিন্তু প্ৰকাশ কৰিব লাগে কটত, ঠিক আছে? চেকত পালা কিন্তু আমি উত্তৰটো পাব লাগে কটত। চেকক এতিয়া কটলৈ প্ৰকাশ কৰিব পাৰি, চেকক কটলৈ নিয়া আমাৰ দুটা উপায় আছে, এটা এইফালৰ পৰা গৈ ইয়ালৈ এটা উপায় আছে এইটো ৰাস্তা, আৰু এটা এইফালৰ পৰা গৈ এইটো এটা ৰাস্তা আছে। কোনটো দীঘল এতিয়া? ডেফিনেটলি এইটো দীঘল, এইটো ৰাস্তা আমাৰ চুটি। গতিকে চুটি ৰাস্তাটো জানিবলৈ হ'লে আমি সূত্ৰখিনি একেবাৰে সহজভাৱে মনত ৰাখিব পাৰিব লাগিব। চেকক যদি আমি কটত নিবলৈ হ'লে প্ৰথমে কি কৰিম, চেকক প্ৰথমে টেনত প্ৰকাশ কৰিম, আৰু টেনত তাৰপিছত কটত প্ৰকাশ কৰিলে আমাৰ ৰাস্তাটো একেবাৰে শ্বৰ্টকাট হয়। নহ'লে তুমি যদি ইটো ৰাস্তা কেনেবাকৈ যদি তুমি বাছি ল'লা, চেকক প্ৰথমে কচক যদি কেনেবাকৈ নিলা, তেতিয়া কচক তুমি চাইনত নিবই লাগিব, চাইনত তুমি আকৌ কচকে প্ৰকাশ কৰিবই লাগিব, কচকত তুমি তাৰপিছত কটত প্ৰকাশ কৰিব, তেতিয়াও তোমাৰ উত্তৰ ওলাব। মই নোলাই বুলি নকওঁ, তেতিয়াও তোমাৰ উত্তৰ ওলাব, তুমি শুদ্ধ উত্তৰে হ'ব। কিন্তু তোমাৰ লগৰ এজনে দুইটা তোমাৰ দুই নম্বৰ অংক এটা খুব বেছি ডেৰ মিনিট বা দুই মিনিটৰ অংকটো শেষ কৰিলে, আৰু অঞ্চল তুমি কৰোঁতে হয়তো পাঁচ মিনিট বা সাত মিনিট লাগিব, যাৰ কাৰণে তুমি অন্য কোনোবা এটা অংক পৰীক্ষাত এৰি দিব লগা হ'ব পাৰে, কাৰণ পৰীক্ষাটো আমাৰ মাত্ৰ তিনি ঘণ্টা সময় লাগে। গতিকে কম সময়ত কেনেকৈ আমি সহজেৰে অংকটো পাক কৰিব পাৰোঁ, সেই কথাটো আমি শিকিব লাগিব, এইটো আয়ত্ত কৰিব লাগিব। সেইকাৰণে তোমালোকক মই এই কথাটো দেখুৱাইছোঁ, মই আজি চাইণ্টিফিকেলি তোমালোকক আৰম্ভ কৰিছোঁ, ঠিক তেনেকৈ তোমালোকে কচেকৰ পৰা আৰম্ভ কৰিবা, ধৰা কচেকৰ পৰা ঘূৰি ঘূৰি গৈ গৈ আকৌ কচেক কেনেকৈ পাব পাৰি চেষ্টা কৰিবা, তেনেকৈ তুমি কচৰ পৰা এবাৰ আৰম্ভ কৰিবা, কচেৰে কেনেকৈ ঘূৰি ঘূৰি গৈ কচক তুমি কেনেকৈ পায়, এইটোৰ লগত সেইটো সম্পৰ্কটো মনত ৰাখিব চেষ্টা কৰা। ঘৰত গেম নিচিনা প্ৰথমে এবাৰ দুবাৰ টান লাগি বনোৱা নহয়, যদি তুমি অভেদটো সম্পূৰ্ণকৈ মুখস্থ আছে অভেদখিনি, তেতিয়া এই যিটো মই ডায়েগ্ৰাম আঁকিছোঁ সেইটো অভেদ তোমালোকৰ একো কষ্ট নহয়। নিজৰ প্ৰেক্টিছৰ বাবে কৈছোঁ, পৰীক্ষাত তেনেকুৱা ডায়েগ্ৰাম নাহে, চিন্তা কৰিব নালাগে, কিন্তু নিজে প্ৰেক্টিছ কৰিবৰ কাৰণে এইটো নিজে ঘৰত এবাৰ আঁকি আঁকি চাবাচোন, তেতিয়া তোমালোকৰ যেতিয়া সম্পূৰ্ণৰূপে অভেদখিনি যেতিয়া শিকিবা, সকলো ত্ৰিকোণমিতিক অনুপাতৰ অংকখিনি কৰোঁতে তোমালোকৰ একেবাৰে সুবুজা নহ'লকৈ পাৰিবা বুলি মই ভাবিছোঁ। ধন্যবাদ।